নমস্কাৰ বন্ধু বান্ধৱীসকল ভিজ্ঞাছী গড ফাৰ্মৰ পৰা মই ললিত বন্ধুসকল আমাৰ ফাৰ্মলৈ যিবিলাক ছাগলী পোৱালী আহে সেই ছাগলী পোৱালিবিলাক সুস্থ সবল হৈ ডাঙৰ দীঘল হ'বলৈ হ'লে সম্পূৰ্ণ ডিপেণ্ড কৰিব মাকৰ গাখীৰৰ ওপৰত যদি ছাগলীজনীৰ মানে অৰ্থাৎ পোৱালিকেইটাৰ মাকজনী যদি ভালকৈ গাখীৰ থাকে উপযুক্ত পৰিমাণে যদিহে মাকৰ গাখীৰ থাকে তেতিয়া আমাৰ যিকেইটা পোৱালি ফাৰ্মলৈ আহিব সেই পোৱালিকেইটা সুস্থ সবল হৈ ডাঙৰ দীঘল হ'ব আৰু আমাৰ বিশেষ চিন্তা কৰিবলগীয়া নাথাকে কাৰণ বন্ধুসকল আমি মেডিচিনৰ দ্বাৰা টেন পাৰ্চেণ্টহে ছেভ কৰিব পাৰোঁ আমি ছাগলী পোৱালিকেইটাৰ কিবা বেমাৰ হ'ব বা সিহঁতে শকত হোৱা নাই তে এনেকুৱাবিলাক ক্ষেত্ৰত আমি টেন পাৰ্চেণ্টহে আমি মেডিচিনৰ দ্বাৰা সেইখিনি ছেভ কৰিব পাৰোঁ কিন্তু নাইণ্টি পাৰ্চেণ্ট ডিপেণ্ড কৰিব মাকৰ গাখীৰৰ ওপৰত যদি মাকৰ গাখীৰ থাকে তেতিয়াহ'লে সেই মেডিচিনো কাম কৰিব আৰু পোৱালিকেইটা সুস্থ সবল হৈ ডাঙৰ দীঘল হ'ব বেমাৰ আজাৰো কম পৰিব কিন্তু যদি কিবা কাৰণবশতঃ সেই ছাগলীজনীৰ গাখীৰেই নাথাকে অৰ্থাৎ ছাগলীজনীৰ গাখীৰ একেবাৰে কম এনেকুৱা ধৰণৰ ফোন মূৰলৈ বহুত আহে বহুতে কয় যে মাকজনী গাখীৰ একেবাৰে নোলায় পোৱালিকেইটাই খাবলৈ নাপায়েই হোৱাখন একেবাৰে সৰু তে এনেকুৱা কাৰণবিলাক আমাৰ বিশেষকৈ লোকেল ছাগলীবিলাকত বেছি হয় ব্লেক বেংগল ছাগলী হওক বা ধৰি লওক আপোনাৰ যিবিলাক নেকি আছাম হিলছ আছে সেইবিলাকতো এনেকুৱা গাখীৰৰ পৰিমাণটো বহুতেই কম তে যদি কিবা কাৰণত সেই তেনেকুৱা গাখীৰ কম হয় বা যদি কিবা অনিচ্ছাকৃতভাৱে সেই ছাগলীজনীৰ কিবা কাৰণত মৃত্যু হৈ গ'ল তেতিয়া আমি সেই পোৱালিকেইটা আমি কেনেকৈ ডাঙৰ দীঘল কৰিম আমি কিবা কাৰণত যদি মাকজনী গাখীৰ নাথাকে বা মাকজনী কিবা এটা কাৰণত যদি ছাগলীজনীৰ মৃত্যু হ'ল তেতিয়াহ'লে আমি সেই পোৱালিকেইটাটো আমি পেলাই দিব নোৱাৰোঁ পোৱালিকেইটা আমি ডাঙৰ দীঘল কৰিব লাগিব কিন্তু আমি কেনেকৈ কৰিম তে সেইখিনি ওপৰতে মই এই ভিডিঅ'টো বনাইছোঁ বন্ধুসকল কাৰণ এই বিষয়ে বহুতে জানিব বিচাৰিছিলে সেইকাৰণে বনাইছোঁ এতিয়া চাওক আমি যেতিয়া ছাগলীজনীৰ সেই মাকৰ গাখীৰ নাথাকিব বা মাক একেবাৰে নাইকিয়া হৈ যাব যদি কিবা কাৰণত মাকজনী মৰিও যায় তেতিয়াও আমি পোৱালিকেইটা বচাব পাৰিম কেনেকৈ বচাব পাৰিম চাওক প্ৰথমতে আমি মেডিচিনৰ ওপৰত গ'লে নহ'ব আমি প্ৰথম ছাগলীজনীৰ পোৱালিকেইটাৰ মানে পেট ভৰাব লাগিব এতিয়া উদাহৰণস্বৰূপে ধৰিলোঁ মাকজনীৰ গাখীৰ একেবাৰে কম পোৱালিকেইটা পেট ভৰাব নোৱাৰে তেতিয়া আমি প্ৰথম মেডিচিনৰ কথা চিন্তা কৰিব নালাগে মেডিচিন পিছতহে হ'ব কিন্তু প্ৰথম আমি ছাগলী পোৱালিকেইটাৰ পেট ভৰাব লাগিব এতিয়া কেনেকৈ পেট ভৰাব চাওক এতিয়া যদি ছাগলীজনীৰ মাকৰ গাখীৰ নাথাকে তেতিয়া আমি সেই ফাৰ্মত যদি বেলেগ ছাগলী আছে ধৰি লওক আমাৰ সেইজনীহে গাখীৰ নাই যদি বেলেগ এজনী ছাগলীৰ গাখীৰ আছে আৰু সেই ছাগলীজনীয়ে পোৱালীক খোৱাৰ পিছতো যদি গাখীৰ বাচি যায় তেতিয়া সেই গাখীৰখিনি আমি এই পোৱালিকেইটা খুৱাব পাৰোঁ যিজনীৰ মাক মানে পোৱালিৰ মাকৰ গাখীৰ নাই সেই পোৱালিকেইটা আমি সেই গাখীৰ থকা ছাগলজনীৰ পৰা খুৱাব পাৰোঁ তাত কোনো অসুবিধা নহয় মাথো আৰম্ভণিৰ পৰা আপোনালোকে চেষ্টা কৰিব মানে ধৰি লওক আপোনালোকেতো গম পাবই যে ছাগলী যেতিয়া জগিব জগাৰ ধৰক দুদিন এদিনতে আপোনালোকে সম্পূৰ্ণ গম পাব লগে লগে গম পায় হয়তো দুদিন তিনিদিনলৈকে যদি গাখীৰ নোলায়েই তেতিয়া সেই ছাগলীজনী গাখীৰটো কম কম হয় কম হ'লে তেনেকুৱা হয় কিয়নো আৰাম যদি গাখীৰ থকা ছাগলী হয় আৰম্ভণিতে গাখীৰ হ'ব উহাৰখনো ডাঙৰ হয় যদি তেনেকুৱা নহয় নহয় আপোনালোকে সেই প্ৰথম অৱস্থাৰ পৰাই আপোনালোকে সেই বেলেগ ছাগলীৰ পৰা খুৱাবলৈ অভ্যাস কৰিব এনেকুৱা কেতিয়াও নাভাবিব যে এতিয়া পোৱালিকেইটা সৰু হৈ আছে যিকণ গাখীৰ পাইছে সেইকণ গাখীৰ এইটো হৈ যাব যেতিয়া ডাঙৰ হ'ব পোৱালিকেইটা তেতিয়া আমি সিজনীৰ পৰা খুৱাম তেতিয়া কিন্তু সেই পোৱালিকেইটাই সেইজনী ছাগলীৰ পৰা গাখীৰ নাখাব কিয়নো তাহাঁতৰ মানে কি হয় যেতিয়া বাটকেইটাত চোপে মানে মাকৰ বাটকেইটা চোপে তেতিয়া সিহঁতৰ এটা মানে কেইদিনমান খাই থাকিলে অভ্যাস এটা হৈ যায় গতিকে আপোনালোকে আৰম্ভণিতেই কৰিব লাগিব যেতিয়া জন্ম হ'ব দুদিন এদিনৰ ভিতৰতে সেই বেলেগ ছাগলীজনী যিজনী গাখীৰ আছে সেইজনী অহাৰ পৰা আপোনালোকে গাখীৰ খোৱাবলৈ চেষ্টা কৰিব তেতিয়া চাব ধুনীয়াকৈ মাকৰ পৰা যেনেকৈ খায় তেনেকৈ সেইজনীৰ পৰা খাবলৈ আৰম্ভ কৰিব মই মোৰ ফাৰ্মত কেতিয়াবা কৰোঁ কোনোবা যদি যদি গাখীৰ কম থাকে তেতিয়া মই গাখীৰ থকা ছাগলীৰ পৰা খুৱাই দিওঁ আৰু মাকৰ নিচিনাকৈ খায় বা সেই ছাগলীজনীও খাবলৈ দিয়ে কোনো অসুবিধা নকৰে কোনোবাজিয়ে যদি কিবা অসুবিধা কৰে বা জঁপিয়াই থাকে তেতিয়া আপোনালোকে অকণ ধৰি ধৰি খুৱাব কিন্তু পেটটো ভৰাব লাগিব আৰু যদিহে কিবা কাৰণত তেনেকুৱা ছাগলীও নাই যদি আপোনাৰ ফাৰ্মত কোনো গাখীৰ যিজনী জন্ম হৈছে সেইজনীও গাখীৰ নাই আৰু লগতে যদি তেনেকুৱা গাখীৰ থকা ছাগলী আৰু নায়েই তেতিয়া আপুনি কি কৰিব তেতিয়া চাওক তেতিয়া আপুনি কি কৰিব প গৰু গাখীৰ ল'ব গৰু গাখীৰ আপোনালোকে ছেভেণ্টি এম এল ল'ব তাৰ লগত থাৰ্টি এম এল পানী মিলাই ল'ব মানে পোৱালিটোৰ এক কেজি ওজনত এশ গ্ৰাম গাখীৰ এবাৰত খাবলৈ পাব লাগে মানে দহ শতাংশ এতিয়া যদি পোৱালিটোৰ ওজন দুই কেজি আছে তেতিয়াহ'লে দুশ গ্ৰাম গাখীৰ এবাৰত খাবলৈ পাব লাগে সেই দুশ গ্ৰাম গাখীৰত কি কৰিব আপোনালোকে সত্তৰ সত্তৰ এশ চল্লিছ এম এল গাখীৰ ল'ব আৰু তাৰ লগত ষাঠি এম এল পানী মিলাই ল'ব মিলাই পেলাই ধুনীয়াকৈ অকণমান কুহুমীয়া গৰম কৰিব ঠাণ্ডাকৈ নোখোৱাব অক যিয়ে মানে ঠাণ্ডাকৈ খোৱালে চৰ্দি কাহ হ'ব পাৰে কুহুমীয়া অকণমান গৰম কৰি ল'ব গৰম কৰি লৈ আপোনালোকে দুধ দানিত ভৰাই পেলাই আপোনালোকে পোৱালিকেইটাক খুৱাবলৈ অভ্যাস কৰিব আৰম্ভণিৰ পৰা খুৱাব মানে প্ৰথম দিনাৰ পৰা আপোনালোকে খোৱাবলৈ অভ্যাস কৰিব তেতিয়া দুধদানি ধুনীয়াকৈ খায় দুধদানিৰ পৰা গাখীৰ ধুনীয়াকৈ খায় এই বিষয়ে মই ভিডিঅ' দিছিলোঁ আগত চাব পাৰিব যিসকলে চোৱা নাই সেইটো ভিডিঅ'ত মই দেখুৱাইছোঁ কেনেকৈ গাখীৰ খায় আৰু কিছুমান মেডিচিনৰ বিষয়ে সেই ভিডিঅ'টোত কোৱা হৈছে তে যিসকলে চোৱা নাই সেইটো চালে সেইখিনি কথা জানিব পাৰিব এতিয়া চাওক যদি আপোনালোকে গৰু গাখীৰ খুৱায় তেতিয়া কিন্তু আপোনালোকে নাক্স ভূমিকা মেডিচিনটো ব্যৱহাৰ কৰিবই লাগিব যিটো দেখিছে হোমিঅপেথিক মেডিচিন নাক্স ভূমিকা সেই নাক্স ভূমিকাটো আপোনালোকে দুটোপালকৈ এদিন এৰি এদিন দিব লাগিব এনেও দিব লাগে পোৱালি যেতিয়া জন্ম হয় দুদিনৰ পিছৰ পৰা আপোনালোকে নাক ভূমিকাটো দিবই লাগে দিলে তেতিয়া গেছ নহয় পোৱালিকেইটা হজম হ'ব যিখিনি খায় আৰু পাতল পায়খানা নহয় যিটো মানে ফেঁহুৰ নিচিনা হালধীয়া হালধি হাগে সেইটো নাহাগে কিন্তু যদিহে আপোনালোকে গৰু গাখীৰ খুৱাইছে তেতিয়া কিন্তু একদম খোৱাবই লাগিব নহ'লে আপোনাৰ ছাগলী পোৱালি গেছ হৈ যাব যদি এনেই আপোনালোকে খোৱাবলৈ বিচৰা নাই বা কোনোবাই আনিব বিচাৰি পোৱা নাই মেডিচিনটো কিন্তু যদিহে আপোনালোকে গৰু গাখীৰ খুৱায় তেতিয়া কিন্তু আপোনালোকে মেডিচিনটো জোৰ পৰাই নহওক বিচাৰি পেলাই খুৱাব তেতিয়া সেই গৰু গাখীৰটো হজম কৰিব পাৰিব লগতে এইটো যে ভিটামিনৰ বিষয়েও দিয়া আছে এইটো যে ভিটামিনটো দুটোপালকৈ এদিন এৰি দিব লাগে সেইটো বিষয়ে ধুনীয়াকৈ ভিডিঅ' বনোৱা আছে যিসকলে চোৱা নাই সেইবিলাক ভিডিঅ' চাবগৈ তেতিয়াহ'লে পোৱালিৰ ওপৰত যিখিনি যত্ন ল'ব লাগে সেইবিলাক ভিডিঅ'ত ধুনীয়াকৈ বুজাই দিয়া হৈছে সেইখিনি চালেও ধুনীয়াকৈ বুজিব পাৰিব পোৱালিখিনি কেনেকৈ ডাঙৰ কৰিব লাগে তেনেহ'লে বন্ধুসকল আজিলৈ এইখিনিকে জনাইছোঁ পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে জয় অসম নমস্কাৰ